দৰঙৰ ধুলাত চাঞ্চল্যকৰ ঘটনা। পুখুৰীত উপঙি থকা অৱস্থাত উদ্ধাৰ এটা অচিনাক্ত মৃতদেহ। দৰঙৰ ধুলা আৰক্ষী থানাৰ অন্তৰ্গত টাংনিচৰ গাঁৱৰ বাসু শেখ নামৰ এজন লোকৰ পুখুৰীত উপঙি থকা অৱস্থাতে প্ৰত্যক্ষ কৰে এটা অচিনাক্ত মৃতদেহ। খবৰটো বিয়পি পৰাৰ লগে লগেই মৃতদেহটো প্ৰত্যক্ষ কৰিবলৈ শ ৰাইজৰ ভিৰ। মৃত লোকজন 40 বছৰৰ ঊৰ্ধৰ বুলি অনুমান কৰা হৈছে। মৃতদেহটো কেইবাদিন ধৰি পুখুৰীৰ পানীত উপঙি থকাৰ সন্দেহ ৰাইজৰ। কোনো দুৰ্বৃত্তই হত্যা কৰি পুখুৰীত পেলাই থৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰিছে এতিয়া স্থানীয় ৰাইজে। বৰ্তমানলৈ চিনাক্ত হোৱা নাই মৃতদেহটো। মৃতদেহটোক লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত। খাৰুপেটীয়াৰ পৰা খয়বৰ মণ্ডলৰ ৰিপৰ্ট, এনিমৰ 24। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।